ইকবাল তো তো দস্তি দেখন ঘরতে হুমে আছে কসম যে ও সালু ভাই ঘর থাকা দস্তি তো দস্তি না হেতু কুম্বা বেলে মাথা সাথা খাই মারবুই দে বেলে গে দে তিসে দস্তি তো গুয়াহাটির কত কত বিছিলি গুয়াহাটির এটা মন্দিরও এরা নাই মই কতা মন্দিরও কইছিলু তিসে হেত কুনি আপনালকৰ কুম্বা কুরমা কুরমা একেবারে কলজাত আমার দিয়া কুরমা আপন কুরমা ও নিরাজ্য কুরমা বাপরে বাপ আৰু আপুনি মোৰ কিমান গুণ গা ও মাই মই যিখান বিয়া পাতিম নহয় কইনাৰ ঘৰ পাই নহয় আটা ফুটা কৰিও নানো লাগা হলে আপডেট ভাৰছনে দি থৈ আহি চুপচাপ ই বিয়া পাতিব আইছি মাকৰ কাকি খা মুখৰ গনে জানা নাই কি এখানতে বিয়া পাতে জিলেপিক দেখুন মই কত মারছু ডোমরা গুরু কুবো দি কুবাইছু কিবা কুরমা পারছি না কি মগো হে তেরে গম পোয়া নাই বলি হে গম পালি 12 বাজা দিলা হয় মা কসম কি তার বে মারি কিনে 12 বাজা দিলা হয় এই তেরে চুপ থাক এ দেখি বলে পাইছে কেনে দরে এখন ঘর যুবতি গরা কি গত্যাসা চলাই টকা হইছে খাইরিক আর মানসিক গত্যাসা চলাই টকা হইছে হয় কি ক্যামেরা ফিট কইছি নু ইয়ার হয় আমি নিউজ চ্যানেলৰ পৰা আহিছিলোঁ হয় আৰু এই ঘৰখনত চলি থকা সকলো বিৱৰণ আমি এটা এক্সক্লুসিভ দেখাবলৈ আহিছিলোঁ ৰবচুন ৰব মই আপোনাক হাত জোৰ কৈছোঁ এইগিলাক নকৰবচুন আমাৰ নহলি ঘৰখনৰ মান সন্মান চব যাব অ ও দাদা অ ভাইটি আমাক ফটো নুতুলবি এ একো নহয় আপোনালোক ৰব যিটো কেমেৰা অন কৰা অকে ৰোলিং হয় নিশ্চিতভাৱে ক'ব লাগিব যে এই দুজনে সেই দুজন যি কৰা যি দুজনে মিঠাই বসুমতাৰী শাৰীৰিক আৰু মানসিক নিৰ্যাতন চলাই আছিলে আপোনালোকে দেখিবলৈ পাইছে আমি পোনপটীয়া সম্প্ৰচাৰ দেখাই আহিছিলোঁ আৰু এইজনেই হৈছে যুৱক তেখেত হৈছে হেপা বৰ্মন অৰ্থাৎ মিঠৈৰ স্বামী হয় আমি জানিব খুজিছোঁ যে কিয় আপুনি এনেকুৱা কৰিলে এ মই একো নাজানোৱে বাই যি কৰিব দিছি তাকে কৈছোঁ হয় বিগ ব্ৰেকিং নিউজ আটাইতকৈ গুৰুত্বপূৰ্ণ কথা যে হয় হাপা বৰ্মনে নিজ মুখেৰে প্ৰকাশ কৰিছে যে নিজৰ বায়েকে অস্তন দিছিলে আমি তেখেতৰ অনুভৱ জানিবলৈ চেষ্টা কৰিম আমি তেখেতৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম হয় আপুনি কিয় এনেকুৱা কাম কৰিলে আমি জানিব পাৰোঁনে সমাজে জানিব খুজিছে হয় মই এইবিলাক একো কৰা নাছিলোঁ ছোৱালী এজনী বিয়া কৰালি হয় যৌতুক লাগে দুই এক পদ বস্তু আমিও বিচাৰিছিলোঁ তাইকতো আমি একো অত্যাচাৰ কৰা নাছিলোঁ তাইক মাৰধৰ কৰা বুলি এনেই এইবিলাক কথা লগাই দিছিলোঁ তোৰ নামটো কি মোৰ নাম গেষ্টি এইটো মানুহৰ নাম হ'লনে তাকেতো ভালে ক'ত নিয়া আছো না কি কৰবা এই দৰ্জাখন ফ্ৰী কৰিব লাগে উঠিব লাগিব এ নালাগে ৰং কৰিব লাগিব ফ্ৰী কৰ ৰং কৰিব অঁ কি কৰিব লাগিব মই এতিয়া এই দৰ্জাখন ফ্ৰী কৰি দি জাম হৈ আছে হয় নেকি অঁ খুলি দিব লাগিব ফ্ৰী ফ্ৰী খোলা মেলা কৰিব লাগিব এই এই দেখছা নাই ফ্ৰী কৰি দি ফ্ৰী কৰি দি দেখছা না পাৰিম দে অঁ সোনকালে কৰ হ'ব দে অঁ তোল দি তই কৰি থা মই আহি আছো হ'ব মা কচু খুলি গেল রং কর এইটু চাওসুন তোনে যে খুলবা নরছিলি মই এককে কবি খুলি দিলুম দিকসা মালিক নহতে লগা হবুদে মই লুকে চালব নহলি তোর মারি বাস মা গো তুমি মারব খতে নিজে ফ্রি বলি বুঝি কেন কে বা লুকো বালা কইটা আরে আঠা সাঠা কিবা আছে নেকি নাই আঠাও নাই আঠা লুকোবা
रो इतुके हुमे दिसंग रो ओ रो ओय हुकी हुकी ओय हुकी हुकी ए ओय हुकनी हुकी हाय के एनाके डालो तो नि के आइसा ए टांका के तोर खरत टीवीर मानु आइसे हां আজি জাগাতি আর হাবা বরবাদ কাশিন মারে মারে হেলক দেখাবো টিভি দাজে কই না হকি এ আমার ঘর তো আইবা পারে নাকি মিছেক দেখাবো কি আইবা পারে রটিন হলে মই আহি আসং আহি আসো মানে কো জানো ঝুনিয়া ঝুনিয়া কাপড় পিনবা লাগবো না টিভি তো উঠা লাগবো না এ তিনি টিভি মিছা খাই দেখাবো তুমি না রাখাই না উঠা পিও ফাকে ফাকে উঠাই পারো নাকি হিন হিন কোঠা দেশ হ্যাঁ হসাকে তো অল্প না হয় বহুতে পাগলা হইছা টিভি তো ছাতুর ইমান ধান্দা না টিভিত উলাটো বহুত ডাঙৰ পুঠা গাৰ সব মানে দেখাও না ম ইসরা বিয়ার ফুটিয়ে লাগছে গাত যা উলেগে যা ভালকে উলাবে অ ওকে তো নতুন কাপড় পিন্দি লবি হ্যাঁ মই পিন্দি আহি আছো যা এই পাগল এসে গাত ফুটি লাগছে ইয়ার ঠিকরে হক দে মাই এ ডাঙ্কাটি লগতাই বটল বাছিল এ এখান তো ঠান্ডা হবো কিন্তু এ মিঠে বেছিলি তো এমন বেয়া নাছিল নহয় মাই এমন বেয়া নাছিল কম ভাল আছিল গুতা একবারে সমানে সমানে জুজ দে যায় ইতে খাপলা আগবঢ়াইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া এয়ারটেল ইন্ডিয়ার ফাস্টেস্ট নেটওয়ার্ক গার্মি কোকারো সিম্ফনি লিভার আপনার লিভারক সদাই দেখা করে রাখে জিওনি সেলফি স্ট্যান্ড এ ওয়ান লোটাস ম্যাট জেল এস পি এফ 50 ये क्रीम नहीं इनोवेटिव लाइटवेट जेल है जो इजिली एब्जॉर्ब हो जाए सेवलनर सुरक्षा एटा नूतन हैंड वॉशर होते गुड नाइट एडवांस एक्टिव प्लस मदर हॉर्लिक्स एलआईसी ऑफ इंडिया हर्बल आपके साथ एडिक्शन डियो स्मेल स्ट्रांग लास्ट लॉन्ग आरु मैगी 2 मिनट नूडल्स হয় এইখনে সেইখন ঘর ভাল করে চাও এইখনে সেইখন ঘর যত মিঠেই নামৰ বোৱাৰীজনী যৌতুকৰ কাৰণে ডাংকাটি বাই হতে শাৰীৰিক আৰু মানসিক অত্যাচাৰ কৰিছিল এইখনে ঘর ভালকে মন কৰক হুমাই সাংবাদিক তু বেচা এনকে কৈছি মই দূৰৰ পৰা চাইছিলো নহয় ইয়ে মাই সাংবাদিকে ধৰছি জেঠান এঠান আৰু হেতো ৰক্ষা নাই ও মাই সেই সেহাত ইঠান সো প্ৰাইজে নহয় হেন্দু স্বভাৱৰ কথা সব গম পাই যাব মোৰ মতে জিয়ে থাকাতক মরাই ভাল নাকি এ রহে মাই টিভি বারো কেঠান দেখাই কি দেহর কথা কইছে এ মাই হাপা আর ডাঙ্কাটিবার ফটো হানত রঙা গুলসিন আতা আতা দি তাত কাশিনাক পাতে দি খুশি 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 হেতুকে দেহে দেখবু হেতুকে দেহে দেখবু যেতে গেলি মানুষ চকু গিতে বিখে না যায় তিতে গেলি দেহে দেখবু ব্রেকিং নিউজ টু ইটু হেতু ই সি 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 ও যাই যা ফসিল হাত দুটা ওয়ে মাই মানুহ যেতিয়া লোক বেছি বাঢ়ি যাব নহয় তিতেন মানুহগিলা হানৰ এনেকুৱা অৱস্থাই হয় গম পাইছা হক দে মাই এ ডাংকাটি লগতাই বৰ তেল বাছিল এ এঠান তো ঠাণ্ডা হব কিন্তু এ মিঠে বেছিলিটো এমন বেয়া নাছিল নহয় মাই এমন বেয়া নাছিল কম ভাল আছিল গুতা একেবাৰে সমানে সমানে জুজ দিয়া যায় ইতে বেছি নহয় শিক্ষে হাপাই তাৰ মাথা ফালি দি ভালে কৈছি ৰহে মাই হেনে আনকি কিয়া কছা গাঁৱৰ মানুহ হন বালাগলি আমাক কি বুলি ভাবো কি ন কথাটো কলো খুচা কথাটোহে কৈছো হব এনাম হত্যাবাদী হৈ দেখাবা নালগে আ এতিয়া পাকঘৰত লাগি যাওঁ এই গৰমত মই পাকঘৰত যাব নোৱাৰো দে এ কাম কৰবা মাতা নাই খাবাক লগি মাতছো হয় নেকি অ হুমাই জুতি তে ঠিক আছে আমাৰ কেমেৰা পাৰ্চন পিনটোৱে কেমেৰাটো ৰোল কৰাৰ লগে লগে আপুনি কান্দা ষ্টাৰ্ট কৰিব আৰু মই যি খুৰু তাকে কৈ যাব ঠিক আছে পিনটো কেমেৰা ৰোল কৰা হ্যাঁ ৰোল কেমেৰা হয় বুজি নাপায় আপোনালোকে চিন্তা কৰিব নালাগে নহয় আপোনালোককো উঠাম হয় নেকি হয় হয় আমি এটা পিনটো কেমেৰা ৰোল কৰা হয় আমি এইখন ঘৰত উপস্থিত আছো যিখন ঘৰত
এজনী যুৱতীক এজনী বিয়া বিবাহিত যুৱতী কেনেদৰে নিজ স্বামী আৰু নিজে নিজৰ দেখা হৈয়ে অত্যাচাৰ কৰি পঠিয়াইছে এয়া আমি দেখাবলৈ লৈছোঁ। আমাৰ ইয়াত পোনপটীয়া সম্প্ৰচাৰ চলি আছে। হয়, আমি জানিব খুজিছোঁ যে সেই নিৰ্যাতিত হোৱা এই যুৱতীগৰাকীৰ কেনেকুৱা অনুভৱ হৈছে। হয়, আপোনাৰ কেনেকুৱা অনুভৱ হৈছে আমি জানিব খুজিছোঁ। বেয়া লাগছি, মোৰ বহুতে বেয়া লাগছি। হয়, এক এক্সক্লুচিভ আমাৰ কেমেৰা হাতত আহি পৰিছে, আপোনালোকে দেখিবলৈ পাইছে আৰু নিৰ্যাতিত যিগৰাকী যুৱতী সেই যুৱতীগৰাকীয়ে দুখজনকভাৱে বহি আছে, কেনেদৰে নিৰ্যাতন চলাইছিলে তেওঁৰ নিজৰ স্বামী আৰু জেখা হৈ আমি দেখিবলৈ পাইছোঁ। পোনপটীয়া সম্প্ৰচাৰ আমি দেখিবলৈ পাইছোঁ। অতি দুখজনক কাহিনী যে আমাৰ সমাজত এই ঘটনা নিৰ্দয়ভাৱে চলি থাকে। মই কেমেৰা পাৰ্চন পিণ্টুক এই ঘটনাখিনি কেমেৰাত বন্দী কৰিবলৈ অনুৰোধ জনাইছোঁ। হয়, এতিয়া আপোনালোকে সকলোৱে হিয়ালি জালি কানক। আমি দেখাবলৈ চেষ্টা কৰিছোঁ, কেমেৰা পাৰ্চন পিণ্টুৱে আমাৰ দেখাবলৈ চেষ্টা কৰিছে গোটেই পৰিৱেশটো। এই সময় আহি পৰিছে, আমি সকলোৱে ঐক্যবদ্ধতাৰে এই সকলোৱে ঐক্যবদ্ধতাৰে এই মিঠৈ বসুমতাৰীৰ ঘৰ এনেকুৱা এটা ঘটনা পৰিগণিত হৈছে। আমি সকলোকে দুখজনকভাৱে এয়া কেনেদৰে কান্দিব ধৰিছে, কেনেদৰে সকলো ভাগি পৰিছে আপোনালোকে দেখিবলৈ পাইছে কেৱল আমাৰ চেনেলত। কেমেৰা পাৰ্চন পিণ্টুৱে দেখাইছে পোনপটীয়া সম্প্ৰচাৰ। এয়া আপোনালোকে দেখিবলৈ পাইছে কেনেদৰে শোকত হিয়ালি জিয়ালিকৈ কান্দিবলৈ ধৰিছে। মিঠৈ এতিয়া শোকত ভাগি পৰিছে। মিঠৈ এটা আমাৰ উদাহৰণহে। হয়, নিশ্চিতভাৱে ক'ব লাগিব, এনেকুৱা ঘটনা আমাৰ সমাজত প্ৰায় ঘটি থাকে। আমি সদায় ঐক্যবদ্ধ হৈ এই ঘটনাবিলাকক আমি নিৰ্মূল কৰিব লাগিব। কেমেৰা পাৰ্চন পিণ্টুৰ সৈতে মই প্ৰাঞ্জল বৰা, ডেইলি নিউজ, ধন্যবাদ। নতুন তোৰ মাথাটো কিয় বেয়া হৈ আছেনো? অ, কি হৈছে জানানা? মই দস্তিক বিচাৰি দস্তিৰ ঘৰত গৈছো দে, হয়না? অ, অ, ঘৰত কাৰো নকলা কত আছে দস্তি? মোৰ সেইকাৰণে মাথাটো গৰম হৈ আছে। ৱা, কিয় নগন্নো? অ, কি কৈছে জানছো ন? মোক কৈছে মই বোলে দস্তিক বেয়া কৰিলো, মোৰ কাৰণে বোলে সি বেয়া হৈছে, সেনেকে কৈছে। ইছ ৰাম, এনেকে ক'ব নাগে নেকি বাৰু? নাপায় দে। অ, কি নাপায়ে? কোনে কা কি কলা? অ থানুমানিক, ই মানে গেষ্টিকক বিঠাই ঘৰত গঠিনে, আৰু ঘৰৰ মানুহে কতো নাই বুলি কনে, ই বোনে বেয়া মানুহ। তই মোক ধুনীয়াকৈ মাথাটো মালিচ কৰি দি আৰু মই কথাগিলাখান কৈ যাম। অ, গোটেই ৰাতি এনেকৈ দি থাকিব। শুন, তোৰ দস্তিয়ে নহয় মঙলদৈ এখন ডাঙৰ নাম্বাৰ ওৱান গেৰেজত কাম কৰে। বাপ্পা, দস্তি ইমান ডাঙৰ চাকৰি পাই গেলা? ৰাতি আহি আছো দা, মালিচ কৰি দিম। তারপর তো হারমোনিয়াম লৈ গান বাজনা মারি আছা, তোর মাথার কিবা আছে না নাই? মানুহ গিলা গিল না গেল
আজিয়ে দেখাব বোলে এ বাতৰি সময়ত বৰিয়াকে বহি চাব লাগব ৰ বৰষুণো দিব লাগব হেয়া ৰ খালি বৰষুণ দেং দেং কৰি থাকা হেৰি নহয় কেন বাতৰিটো সব সময়তে দি থাকে টিভিটো দিছাং নেকি এ এতিয়া নহয় প্ৰথমতে বোলে কিবা কাটিং কৰব তাৰ পিছতে দেখাব বোলে কাটা কুটা কাকাত বয় মই দেখো সেইগিলা ধৰবাই পাৰা নাই এ বেংগৰি তো মইনো তোক কেনেকে বুজাও মই নিজে বুজি পোৱা নাই এ চাওঁ মোবাইল যদি তোৰ কেন টিভি চেনেলৰ মানুহক ফোন কৰবি নেকি এ নহয় নহয় আগতে মোবাইলটো দি অই ৰ দে আছোঁ দি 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 অই তো হেল্ল' ও বুগি আজি বাতৰিটো চাই থাকিবিচোন ফিনেৰা আৰু মই টিভিটো লাম বুজি পাইছা না অ আজি চেনেলৰ মানুহ আমাৰ ঘৰত আহিছিল হেই মিঠেৰ কেষ্টৰ কাৰণে অ ময়ো ওলাইছোঁ ইয়ে ভাল কাপোৰ একযোৰ পিন্ধিয়ে ওলাইছোঁ দে হেৰি এটা কাম কৰবি ওচৰ পাজৰৰ মানুহক চবকে কবি টিভিটো চাব দিবি অ এ হ'ব দে হ'ব পিছে এই পাগল হ'ল নেকি আৰু কাবা কিবা ক'ব লগা আছে যদি কওঁ টিভিটো ওলাম বোলে তই কি জানা টিভিটো ওলাওঁটো কিমান ভাল লগা কথা মা কচোন কি কাম কৰি ভাল লাগছিল বাকী কাগজে ইখান ইমান চাফা হৈ যায় ইটো দি গা ধুলি বিৰাট চাফা হ'ম নেকি দুখনমান লৈ যাব লাগিব জিলাপি খুহি দিম তই বোলে গণ্ডগোল কৰি আছ গণ্ডগোল কৰা নাই একাই কৈছিলো কামবোৰ অলপ ভালকৈ শিকি ল'বি হ'ব আৰু সিহঁতৰ মুখামুখি হৈ কাজিয়া নকৰিবি কাজিয়া কৰা নাই কথাহে কওঁ মই তই বোলে কিবা কিবি ধেৰ কৈ থাক কাইনো গুচি মা কচম কৰা নাই মই ঠিক আছে চাফা কৰ হ'ব মই বাহিৰতে আছো লগ কৰিবি কৰিম দে তই একো টেনচন নল'বি অহ মা কচম কিয় টেনচন ল'মে পইচা পাই আছো গান গাইছি গানত নাচিছি এইসোপা কাপোৰ এনো পিন্ধি নে বেলেগ কাপোৰনো পিন্ধাই নৰেনে গাটো ঢাকি ভালকে চাবা নৰা কল্লাও এইসোপা ৰাম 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 তাতে তোৰ কি হলে এক্টিঙহে কৰছি আচলকেতো নহয় ঐ এক্টিং কৰছি দেখিতো ঘৰৰ মানুহ একেলগে বহি চাবা পাৰা ব্যৱস্থা কৰিব লাগে একেলগে চাবা পাৰি নাচাওঁ মই এইসোপা বেলেগ মানুহ দেখোন টিভিত উঠলে দাম বাঢ়ে আমাৰ দেশত দাম কমছি অ বাপা নকবি দে ঐ কালিৰ পৰা আমি ৰাস্তাত ওলাব নোৱাৰা হ'ম মানুহে আমাক ঘৃণাৰ চকুদি চাব থৈ পেলাই দিব কি কাম কৰিলো আমি কি কৰবি এতিয়া বাই নহলে আমি ঘৰৰ পৰা নোলাওৱে দেই নোলোৱাকে কেনেকে থাকবি বাপা এই ইয়াতে গেছ দিয়া কলৰ নিচিনাকে পচি মোৰ বেলেগ ওলাই নেগেলি এ বাই চাওঁচো চাওঁ মোৰ ফটোখনত নহয় এনেকে গোলচিন দি পেলাই তিৰকাৰে দি হানি খুচি মাৰছি মই বৰ কষ্ট পাইছো এ বাই বৰ কষ্ট পাইছো সা রে গা মা পা ধা নি সা নি ধা
বেলটা পুরা কি উছিল থ কি মান ফুর্তি লাগছি থর হ্যাঁ আতো কি ফুর্তি লাগা দেখছাই কাকা হই খোরখানত ইমান উখাটি হই আছে তারপর তো হারমোনিয়াম লয় গান বাজনা মারি আছে তোর মাথা কি বাসে নাই ও হকি কাকা এ ঘরত অখান্তি হক বা মাথার উপরে তে বটা বরখনে যাও মই গান রেওয়াজ ন করা কথা পানরু তোই মিথের কাকা কিউ তোর হংখার দুই লাগছে তোই কাকা তো হই কি করবা লাগে তুই নাজনা নেকি নাসনো জানিম কেনে কে মই বিয়াই পাতা নাই বেলেগর হংখার বুঝবা লাগে বিয়া পাতা না লাগে মই কি নি বুঝার কে আসুন কে মুটু বিয়া পাতা নাই হে কাকা হংহারত এনে কো হুরু হুরু গন্ডগোল হইয়ে থাকে সবরে হংহারত হয় দুখ পালে হে হুক কি বুঝি পাবো এই কবিতা মাথা ধরে মুখ কথা বিলাক নুকুবে খুরখিরত ইমান খান্তি হই আছে মোর মাথা সাটা গরম হই আছে আর হুনছন বইনে তু যে একদম ঘরের ভিতর কান্দি মরি আছে তুই দেখা নাই নেখে আর তাই গান বাজনা মারে সারে গা মা মারি আছে হে ও খান্তি নে পে কই দিলং সেইটো দেখি ভালে কিজানি তার মাথাত বুদ্ধিটো খেলাল ওই খাপলা আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া এয়ারটেল ইন্ডিয়ার ফাস্টেস্ট নেটওয়ার্ক গার্মি কোকারো সিম্ফনি লিভার আপোনাৰ লিভাৰক সদায় দেখা কৰি ৰাখে জিওনি সেলফি স্ট্যান্ড এ ওয়ান लोटस मैट जेल एसपीएफ 50 ये क्रीम नहीं इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए सेवलोनर सुरक्षा एटिया नूतन हैंड वॉशर होते गुड नाइट एडवांस एक्टिव प्लस मदर हॉर्लिक्स एलआईसी ऑफ इंडिया हर पल आपके साथ एडिक्शन डियो स्मेल स्ट्रॉन्ग लास्ट लॉन्ग आरू मेक इट 2 मिनट नूडल्स